আজি হাজোৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হাজোৰ বান বিধ্বস্ত অঞ্চলৰ বুজ ল'ব মুখ্যমন্ত্ৰী গৰাকীয়ে মনাকুছি আৰু বৰপুল্লা ভ্ৰমণ কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে বিয়লি মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিব হাজোৰ আশ্ৰয় শিবিৰ বৰম্বৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিব আৰু চমুখা মঠাউৰি চিগা অংশ পৰিদৰ্শন কৰিব হাজোৰ এতিয়াও পৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি আজি মুখ্যমন্ত্ৰী হাজোৰ ভ্ৰমণৰ পূৰ্বে ছুপাৰ এক্টিভ